খোৱাং বন বিভাগে জব্দ কৰিলে অবৈধভাৱে বালি কঢ়িওৱা ট্ৰাক। ডিব্ৰুগড় জিলাৰ খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অধীনৰ তথা মৰাণ বিধানসভা সমষ্টিৰ অন্তৰ্গত কলাখোৱা চেচুঘাট অঞ্চলত অবৈধভাৱে বালি খনন কাৰ্য চলি থকাত স্থানীয় ৰাইজে খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ত অভিযোগ দিয়াৰ পিছত বন বিভাগ তৎপৰ হৈ পৰে। আজি কলাখোৱা চেচুঘাট অঞ্চলৰ পৰা অবৈধভাৱে বালি কঢ়িওৱা অনা AS06C5092 নম্বৰৰ 709 ট্ৰাকখন জব্দ কৰিবলৈ সক্ষম হয়। বন বিভাগে জানিবলৈ দিয়া অনুসৰি অবৈধ বালি খননৰ বিৰুদ্ধে খোৱাং আঞ্চলিক বন বিভাগ কাৰ্যালয়ে ধাৰাবাহিক অভিযান অব্যাহত ৰাখিব। যোৱা কেইবাদিনো ধৰি ৰাইজৰ কমপ্লেইন হৈ আছিলে কলাখোৱা চেচুঘাটে ফালে। তাৰপিছত আমি ডিউটি কৰিও আছোঁ আৰু ট্ৰেক্টৰো 2-3 ধৰা হৈছে। তাৰপিছত আজি আমাৰ বনকৰ্মীসকলে তহলদাৰী কৰিবলৈ যাওঁতে লেজাই হস্পিটেলৰ ওচৰত এই তাৰ কলাখোৱাৰ পৰা আহি থাকোঁতে তাতে গাড়ীখন পোৱা হ'ল, তাতে ধৰা হ'ল গাড়ীখন। বালি আছিলে গাড়ীখনত আৰু তেওঁলোকক কাগজ পত্ৰ বিচাৰোঁতে তেওঁলোকে কাগজ পত্ৰ একো দেখুৱাব নোৱাৰিলে, সেইকাৰণে গাড়ীখন ধৰি পেলাই আমি অফিচৰ কাষ্টডিলৈ লৈ অনা হ'ল। আমাৰ এই অভিযান চলি থাকিব আৰু যিমান পাৰোঁ আমি কণ্ট্ৰল কৰিবলৈ আমি চেষ্টা কৰি আছোঁ।